দিল্লী নিজামুদ্দিনৰ তবলিকি জামাতত অসমৰ পৰা গৈছিল কেইবাশ লোক। স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ সদৰি কৰা মতে প্ৰায় 450 লোক গৈছিল অসমৰ পৰা। এই তথ্য প্ৰাৰম্ভিক অনুসন্ধানত পোহৰলৈ আহিছে। ইয়াৰ ভিতৰত ডিব্ৰুগড়ৰ পৰা নিজামুদ্দিনলৈ গৈছিল 14 জন লোক, বৰপেটাৰ পৰা নিজামুদ্দিনলৈ গৈছিল 20 জন, নলবাৰীৰ পৰা নিজামুদ্দিনলৈ গৈছিল 5 জন, দৰং জিলাৰ পৰা গৈছিল 24 জন, মেৰাপানীৰ পৰা নিজামুদ্দিনলৈ যোৱা 7 জনক চিনাক্ত কৰা হৈছে। মৰিয়নীৰ টেবেৰাপাৰাৰ পৰা নিজামুদ্দিনলৈ গৈছিল 9 জন, ৰঙিয়াৰ পৰা গৈছিল 18 জন, শোণিতপুৰৰ পৰা গৈছিল 6 জন, বিশ্বনাথৰ পৰা গৈছিল 1 জন লোক, হোজাইৰ পৰা নিজামুদ্দিনলৈ গৈছিল 17 জন, ডিগবৈৰ পৰা 5 জন, ৰঙাপাৰাৰ পৰা নিজামুদ্দিনলৈ গৈছিল 3 জন, গোলাঘাটৰ পৰা গৈছিল 27 জন, মৰিগাঁৱৰ পৰা গৈছিল 7 জন, লখিমপুৰৰ পৰা গৈছিল 5 জন, জাগীৰোডৰ পৰা গৈছিল 6 জন লোক। অসমৰ পৰা যোৱা কিছুসংখ্যক লোক উভতি আহিছে যদিও বহু লোক এতিয়াও দিল্লী আৰু ভাৰতৰ বিভিন্ন স্থানতে আছে বুলি জানিব পৰা গৈছে। আমি নিজামুদ্দিন দৰগাহত যিটো ঘটনা হ'ল যে তাত এটা ৰিলিজিয়া সমাৱেশ হৈছিল আৰু সেই সমাৱেশত যোগদান কৰা প্ৰায়বোৰ লোকৰে এতিয়া কৰোণা পজিটিভ ওলোৱা আৰম্ভ হৈছে। আজি ৰাতিপুৱা আমি প্ৰথম দিল্লীৰ পৰা এলাৰ্ট পালোঁ যে অসমৰো কিছু মানুহ আছিলে। আমি ৰাইজক আবেদন কৰিলোঁ মানুহে স্বইচ্ছাই ক'ব লাগে। ঠিক সেই মুহূৰ্ততে দিল্লীৰ পৰা আমি প্ৰথম তালিকাখন পালোঁ, অন্ধ্ৰপ্ৰদেশৰ পৰাও আমি তালিকা এখন পালোঁ, 299 জন ব্যক্তি। তাৰ দুঘণ্টা পিছত আমি আৰু এখন তালিকা পালোঁ, 157 জন ব্যক্তি। এতিয়া মই DCসকলৰ লগত অলপ আগতে ভিডিঅ' কনফাৰেন্স কৰিছোঁ। এই 450 মানুহ অসমত ঘূৰি আহিল নেকি, তেওঁলোকৰ নাম এড্ৰেছ যিহেতু আমাৰ লগত আহি পালে, আজি দুঘণ্টা 3 ঘণ্টাৰ ভিতৰত তেওঁলোকে মানুহখিনিক ডিটেক্ট কৰিব, মানুহখিনিক কোৱাৰেণ্টাইন চেণ্টাৰলৈকে লৈ আহিব যদি তেওঁলোক অসমত আছে। অহাকালি আমি তেওঁলোকৰ কৰোণা টেষ্ট কৰিম। দিল্লীৰ নিজামুদ্দিনৰ তবলিকী